नमस्कार बंधु बान्धवी सकल मैं ज्योतिषिके पुनर एटा नतुन भिडिओ लै आपनालोकर माजलै आहिछो। आजिर भिडिओ टु लै अहार एटा उद्देश्य आछे आरु हेतु होइछे जे कलियाबर शिक्षा महाविद्यालयर परा आमार बीएड फर्स्ट इयरर स्टुडेन्ट खिनिक अर्थात शिक्षक प्रशिक्षार्थी सकलक आर्ट एंड क्राफ्टर किबा एटा बनाबले दिछे। असलते जि सकले आर्ट करि ভাল পায় তেওঁলোকে আর্ট কৰিছে আৰু যি সকলে ক্রাফ্ট কৰি ভাল পায় তেওঁলোকে ক্রাফ্টৰ বিভিন্ন সামগ্রী তৈয়াৰ কৰিছে। গতিকে আজি ভিডিওটোত মই আপোনালোকক দেখুৱাম যে আমি কোনে কি কি তৈয়াৰ কৰিছো আৰু গতিকে ভিডিওটো সকলে হেখলৈকে চাই থাকিব। ক্রাফ্টৰ কাম এয়া ষ্টাৰ্ট কৰিছো আৰু লাহেকে এয়া আমাৰ জুবি বাইদেউ ব্যস্ত হৈ আছে তা কিবা এটা কৰিব কি কৰে কব নোৱাৰো দেখিলেহে গম পাম। ফাইনালি কমপ্লিট হলগে ফুলপাহ আজির ভিডিওটো আসলে ইমানখিনি। ভিডিওটো চাই কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু ভাল লাগিলে লাইক কৰিব আৰু যি সকলে আজি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব যাতে আগলৈ মোৰ পৰা এনে ধৰণৰ ভিডিও পাই থাকে।